করোনা সৃষ্ট পরিস্থিতিয়ে আর্থিকভাবে কুঙা করে পেলাইছিল মৃৎশিল্পী সকলকো। এইবার অনুষ্ঠিত হব দুর্গাপূজা, এই আশায় উৎফুল্লিত করে তুলিছে মৃন্ময় শিল্পীর লগতে মৃৎশিল্পী সকলকো। পূজা মানে মাটির চাকি, মলা, ধূনা মলা, টেকেলি আদি মাটির পাত্রর প্রয়োজন। বিগত দুঃসময়বর পাহরি এতিয়া কলিয়াবর মৃৎশিল্পী সকল ব্যস্ত হয়ে পড়ছে মাটির চাকিকে ধরে পূজার বাবে প্রয়োজনীয় বিভিন্ন পাত্র নির্মাণত। বিগত দুটা বছর দুর্ভোগর লগতে তেওঁলোকৰ আন এক দুঃখ, সাংবাদিকে ফটো তুলি লৈ যায়, টিভিত দেখুৱাই পিছে একো নাপায় চৰকাৰৰ পৰা। কলিয়াবৰৰ মৃৎশিল্পী সকলেও আশা কৰিছে চৰকাৰী সাহায্য। আমি কৰি আছো বহুত দিনৰ পৰা, আগতে লকডাউনত বন্ধ হৈ আছিলে আৰু অসুবিধা হৈ আছিলে লকডাউনৰ সময়ত, এতিয়া কাৰবাৰটো চলাইছোঁ। অসুবিধা বহুত হৈছিলে, বিক্ৰী বাৰ্তা নাছিলে আৰু চলিবলৈ দিগদাৰ হৈ আছিলে, যেনে তেনে চলি আছিলোঁ আৰু। কিবা সহায় কৰিলে ভালে চৰকাৰৰ পিনৰ পৰা, আৰু এনেই বহি বহি খাই আছে, আৰু যিখিনি হাতত আছিল সেইখিনি খাইছিল, খাই বৈ শেষেই কৰিলে। চৰকাৰলৈ আহ্বান আহ্বান এইটোৱেই ক'ম যে মানে অলপ চকু দিয়ক আমাৰ আমাৰ ফালেও, কাৰণ প্ৰত্যেক বছৰটো উঠাই নিয়ে আছে, প্ৰত্যেক বছৰ মানে নিউজত দিয়ে আছে, কিন্তু দিলে কি হ'ব, আমি কি পাই আছোঁ, আমিতো একো পোৱা নাই। আৰু উৎসাহ এটা দিলেহে আমি কিবা এটা আৰু কৰিবলৈ, বা সৰু ল'ৰা ছোৱালী আছে তাৰো উৎসাহ এটা হ'ব, সেইবিলাকো মানে অলপ আগবাঢ়িবলৈ চেষ্টা কৰিব।